Good morning. Etia ratipore khabo loiso gorom pani. Jetia gorom din asile tetia ek liter thanda pani khao aru etia jehetu thanda din porile khekane gorom pani khao aru kiman khini gorom pani khao back camera ka apnalok dekha di asu. Etia gorom pani kori asu jetia gorom din asile tetia moi etu botoloti etu ek liter botoledi moi 1 লিটার পানি সদায় খালি পেটত খাও আপোনালোকক আগতে শেয়ার কৰিছো আৰু যেহেতু এতে ঠান্ডা দিন পৰিল হেকানে এটু সসেদি এক্সস গৰম পানি খাও খালি পেটতে ৰাতিপুৱা ৰাতিপুৱা তেতে পানিখিনি গৰম কৰি আছো পানিখিনি খাই লও তাৰ পিছত আৰু কি খালি পেটত গৰম পানি খোৱা আধা ঘন্টা হৈ গল আৰু আধা ঘন্টা পিছত মই খাবলৈ লৈছো এটা বেদনা এৰুৱাই লৈছো বেদনা লৈছো এটা আৰু এপিনে গাখীৰ এখিনি খাই লও মই Hello everyone, মোৰ নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু আজি আপোনালোকৰ সৈতে এটা বিশেষ টপিক শেয়াৰ কৰিম বুলি ভাবিছো আৰু সেই টপিকটো হৈছে যে গৰ্ভৱতী মহিলা ৰাতি বিছনাত শুতে স্লিপিং পজিশনটো কেনেকুৱা হলে বেবিটোৰ কাৰণে আৰু মহিলা গৰাকীৰ কাৰণে ভাল হয় সেইটো বিষয়ত মোৰ জনখিনি ব্যক্তিগত অভিজ্ঞতা সেইখিনি আপোনালোকৰ সৈতে শেয়াৰ কৰিম বুলি ভাবিছো মই ৰাতি বিছনাত শুতে কেনেকৈ শুতে ভাল পাইছো কেনেকৈ শুতে প্ৰবলেম পাইছিলো যদি আপোনালোকৰ ক্ষেত্ৰটো এনেকুৱা হৈছে তো স্লিপিং পজিশনটো চেঞ্জ কৰি বেবিটোৰ কাৰণে যেটো ভাল হয় বা আপোনাৰ নিজৰ কাৰণে যেটো ভাল হয় সেটো পজিশনত শুব পাৰিব মই কেনেকৈ শুতে প্ৰবলেম পাইছিল বা কেনেকৈ শুতে আৰাম পাইছো সেইখিনি মোৰ ব্যক্তিগত অভিজ্ঞতাখিনি আপোনালোকৰ সৈতে আজি টপিকটো শেয়াৰ কৰিম বুলি ভাবিছো একদম সৰুখুৰা টপিক এটা তো সম্পূৰ্ণ ভিডিওটো চাই থাকিব স্কিপ নকৰাকৈ तो फास्ट की হৈছিল মোৰ ক্ষেত্ৰত মই যেতিয়া নতুনকৈ বেবি কনসিভ কৰিছিল তেতিয়া 3 মাহৰ লৈকে মই আগৰ পৰা মোৰ এটা অভ্যাস মানে কি ৰাতি শুতে মানে কি সিধা হৈ শু ওপৰ পিনে সিধা হৈ শু তো বেবি কনসিভ কৰা পিছতো মই তেনেকৈ হৈ আছিল 3 মাহৰ লৈকে মোৰ কোনো একো প্ৰবলেম হোৱা নাছিল একো অসুবিধা পোৱা নাই মই তো মানে তেনেকৈ হৈ যেটো আগৰ পৰা অভ্যাস তেনেকৈ হু কিন্তু যেতিয়া মই 4 মাহত ঘুমাইছে 4 মাহত ঘুমোৱাৰ পিছৰ পৰা যেতিয়া মই সিধা হৈ ফুলে এনেকুৱা লাগে যেন পেটটো একদম মানে কি টানি ধৰিছে আৰু মানে কি কিবা এটা ঘুৰি ফুৰিছে ইপিনিপা ইপিনে এনেকে ঘুৰি ফুৰিছে তেনেকুৱা যেন লাগে তাৰ পিছত মই নেটত সাৰ্চ কৰিলো যে গৰ্ভৱতী মহিলাৰ ৰাতি বিছনাত শুতে স্লিপিং পজিশনটো কেনেকুৱা হ'ব লাগে তো কেনেকুৱা হলে মানে কি বেবিটোৰ কাৰণে ভাল বা মাদাৰ গৰাকী মাক গৰাকীৰ কাৰণে ভাল হয় तापसन মই নেটটো চাই ললো যে কেনেকুৱা ভাল হয় যেহেতু সিধা হৈ ফুলে মই বহুত কিবা উখাহ নুপা নিচিনা পাও টান পাও বা বেবিটো কষ্ট পোৱা যেন অনুভৱ হয় তেনেকুৱা তাৰ পিছত মই কি কৰিলো ৰাতি যেতিয়া মই হু তেতিয়া মই সাইড হৈ খোৱা হলো মানে লেফট সাইড হৈ খোৱা হলো মই ফটোখন লগাই দিম কেনেকৈ হু সেইটো পজিশনত খুলে গৰ্ভৱতী মহিলাৰ কাৰণে বহুত বেছি ভাল হয় মহিলা গৰাকীৰ কাৰণেও ভাল হয় আৰু বেবিটোৰ কাৰণে বহুত বেছি ভাল হয় যদি আপোনালোকো কোনোবাই মোৰ দৰে সিধা হৈ খোৱা অভ্যাস আছে তো বেবি কনসিভ কৰাৰ পিছত আৰু তেনেকৈ নুখুব 3 মাহলৈকে একো প্ৰবলেম নাই মোৰো 3 মাহলৈকে একো প্ৰবলেম নাছিলে 3 মাহলৈকে মই আগতে যেনেকৈ সিধা হু তেনেকৈ হু একো প্ৰবলেম নাছিল যেতিয়া মই 4 মাহত ঘুমাইছে 4 মাহত ঘুমোৱাৰ লগে লগে মানে কি যেতিয়া মই ৰাতি শুতে স্লিপিং পজিশনটো সিধা হৈ হু তেতিয়া মানে কি মই এনেকুৱা লাগে পেটটো টানি ধৰে বেবিটো ইফালবা হিফালে গৈছে হিফালবা ইফালে গৈছে এনেকুৱা লাগে মানে আৰু মানে কি শান্তি নালাগে কিবা উখাহ নোপোৱা যেন লাগে তেনেকুৱা হয় তাৰ পিছত মই কি কৰিলো মই ৰাতি বিছনাত শুতে স্লিপিং পজিশনটো চেঞ্জ কৰিলো লেফট সাইডে খোৱা হলো আৰু যেতিয়াৰ পৰা মই তেনেকৈ লেফট সাইডে খোৱা আছে তেতিয়াৰ পৰা মোৰ একো প্ৰবলেম হোৱা নাই গুগলটো পালো যে লেফট সাইডে ফুলে বেছি ভাল হয় নরমাল ডেলিভারি কাৰণেও ভাল হয় কাৰণ ৰাইট সাইডে ফুলেও বেবিটোৱে টান পায় আৰু সিধা হৈ ফুলেও মানে কি বেবিটোৱে টান পায় কিন্তু লেফট সাইডে ফুলে বেবিটোৰ কাৰণেও বহুত আৰামদায়ক হয় আৰু মহিলা গৰাকীৰ কাৰণেও আৰামদায়ক হয় আৰু তাৰ বাহিৰে নৰমাল ডেলিভাৰি ক্ষেত্ৰটো বহুত বেছি পজিটিভ হয় সেই কাৰণে মই তেতিয়াৰ পৰা লেফট সাইডে সাইড হৈ খোৱা হলো ওপৰ পিনে সিধা হৈ নখোৱা হলো আৰু কেতিয়াবা কি হয় ন স্লিপিং পজিশনটো যেহেতু আগৰ পৰাই সিধা হৈ খোৱা ইভাগ গতিকে মানে কি লেফট সাইডে খুলে অলপ আনকমফৰ্ট যেন লাগে মোৰ তেতিয়া মই কি কৰো অকনমান সময়ৰ কাৰণে 5 মিনিট 2 মিনিট তেনেকুৱা কাৰণে অকনমান সময়ৰ কাৰণে সিধা হৈ লও তাৰ পিছত আকৌ লেফট সাইডে হৈ দিও তেনেকৈ আৰু কেতিয়াবা কি হয় লেফট সাইডে শুতে যেতিয়া অলপ মানে কি হাতখন বিষুৱা যেন লাগে তেতিয়া মই ৰাইট সাইডেও অলপ হওঁ কিন্তু বহুত বেছি সময় নহয় ৰাতি স্লিপিং পজিশনটো মোস্ট অফ দা টাইম মই লেফট সাইডে সাইড হৈ হওঁ তো हेतु আপোনালোকৰ সৈতে শেয়াৰ কৰিলো যে সিধা হৈ খুব না লাগে তিনি মাহলে সিধা হৈ খুলে একো প্ৰবলেম নাই বা যেনেকুৱা মন তেনেকৈ খুলে একো প্ৰবলেম নাই কিন্তু যেতিয়া আপোনাৰ 4 মাহত ঘুমাব 4 মাহ ঘুমোৱাৰ লগে লগে যদি আপুনি সিধা হৈ খুৱে বা বেবিটোৰ কাৰণেও মানে কি ভাল নহয় বেবিটো কষ্ট হয় আৰু মহিলা গৰাকীৰ কাৰণেও ভাল নহয় আপোনালোক নিজেও অনুভৱ কৰিব কিমানখিনি মই যেখিনি অনুভৱ কৰিছো সেইখিনি আপোনালোকৰ সৈতে শেয়াৰ কৰিলো মই আগতে সিধা হৈ খুতে বহুত বেছি প্ৰবলেম পাইছিলো যেতিয়া মই লেফট সাইডে সাইড হৈ কৈছো তেতিয়া পৰা মোৰ একো প্ৰবলেম পোৱা নাই আৰু এনেকুৱা লাগে যেন মই শুই আছো মানে বেবিটো শুই আছে ধুনিয়াকৈ তেনেকুৱা নিচিনা লাগে আৰু একো ডিস্টাৰ্ব পোৱা নাই সিধা হুমতে মই যিমান ডিস্টাৰ্ব পাইছিলো নিজেও ডিস্টাৰ্ব পাইছিলো আৰু বেবিটো বহুত কষ্ট পোৱা যেন পাইছিলো কিন্তু এটা লেফট সাইডে হোৱাৰ পিছত আৰু তেনেকুৱা একো প্ৰবলেম পোৱা নাই তো সেইটো কথা আপোনালোকৰ সৈতে শেয়াৰ কৰিলো মই ভিডিওটোৰ মাজতে ফটোখন এড কৰি দিম লেফট সাইডে খুলেও কেনেকুৱা পজিশনত খুব লাগে স্লিপিং পজিশনটো কেনেকুৱা হলে ভাল হয় বেবিটোৰ কাৰণে আৰু মহিলা গৰাকীৰ কাৰণে তো আপোনালোকে চাই লব পাৰিব যিসকলৰ ক্ষেত্ৰত মুডৰে হৈছে আপোনালোকে স্লিপিং পজিশনটো চেঞ্জ কৰিব নিশ্চয় ভাল হ'ব যদিহে কাবাৰ ক্ষেত্ৰত হৈছে যেহেতু মোৰ ক্ষেত্ৰত হৈছে সেইকাৰণে মই আপোনালোকৰ সৈতে শেয়াৰ কৰিলো তো আজি ভিডিওটো ইমানখিনি আছিল হৰু খুৰাকৈ মোৰ জন্তু প্ৰবলেম পাইছিল বা স্লিপিং পজিশনৰ জন্তু প্ৰবলেম আছিল হেতু মোৰ অভিজ্ঞতাটো আপোনালোকৰ সৈতে শেয়াৰ কৰিলো আশা কৰিছো ভিডিওটো চাই আপোনালোকে ভাল পালে ভিডিওটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ নেক্সট এটা টপিকৰ সৈতে আকৌ আপোনালোকক লগ পাম বাই বাই